নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বিএড পঢ়িম বুলি ভাবি থকা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ। যদি তোমালোকে স্কলাৰশ্বিপ লৈ বিএড পঢ়িম বুলি ভাবিছা বা পঢ়িব বিচাৰা তেতিয়াহ'লে আজি ভিডিঅ'টো তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয়। যিহেতু বিএডত পঢ়িবলৈ যাওঁতে যথেষ্টখিনি টকা পইচাৰ প্ৰয়োজন হয়। যদি তোমালোকে প্ৰাইভেট ছেক্টৰত পোৱা তেতিয়াতো এডমিশ্যন ল'বলৈও বহুতো ছাত্ৰ-ছাত্ৰীৰ অসুবিধা হয়, যিটোৰ বাবে কমন এণ্ট্ৰেন্স এক্সামবিলাক পাছ কৰাৰ পাছতো বহুতো ছাত্ৰ-ছাত্ৰীয়ে বিএড পঢ়িব নোৱাৰে। এতিয়া তোমালোকৰ সেই সমস্যাৰ সমাধান হ'ব পাৰে আজি ভিডিঅ'টোৰ জৰিয়তে। যিহেতু স্কলাৰশ্বিপ লৈ তোমালোকে বিএড পঢ়িব পাৰা, গতিকে কেনেকৈ তোমালোকে এই সুবিধা লাভ কৰিবা সেই সম্পৰ্কত আজি ভিডিঅ'টোৰ পৰা তোমালোকে জানিব পাৰিবা। ইতিমধ্যে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে বিএড এডমিশ্যনৰ বাবে নটিফিকেশ্যন জাৰি কৰিছে। সেই সম্পৰ্কত মই আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। তোমালোকে যদি চোৱা নাই ভিডিঅ'টো প্লেলিষ্টত গৈ চাব পাৰিবা। আজি ভিডিঅ'টোত আমি আলোচনা কৰিব খুজিছোঁ নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং চেণ্টাৰ নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট অফ এডুকেশ্যনৰ তৰফৰ পৰা অহা এখন নটিফিকেশ্যন সম্পৰ্কত, যিখন নটিফিকেশ্যনে তোমালোকক বিএড পঢ়িবৰ বাবে এটা ডাঙৰ সুযোগ কঢ়িয়াই আনিছে। নটিফিকেশ্যনখন চোৱা তোমালোকে বিএড এডমিশ্যন নটিফিকেশ্যন 2024-25 কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন CEE BEd 2 years course. Online application are invited from 30/4/2024 up to 31/5/2024 for common entrance examination CEE 2024. Admission to 2-year regular BEd course of NERIE. NERIEৰ অধীনত যদি তোমালোকে বিএড পঢ়িব খোজা তেতিয়াহ'লে এই দুবছৰীয়া বিএড কোৰ্চৰ বাবে এক্সাম হ'ব, যিটো এক্সামক কোৱা হয় CEE। এই এক্সামৰ বাবে যদি তোমালোকে অনলাইন কৰিব বিচাৰা 30 এপ্ৰিলৰ পৰা অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ব 31 মে 2024। নৰ্থ ইষ্টৰ 8খন ৰাজ্যৰ ষ্টুডেণ্টে অনলাইন কৰিব পাৰিব। আৰু তোমালোকে যদি অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে www.ncert.gov.in গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। আৰু যদি তোমালোকে এই সম্পৰ্কত অধিক তথ্য জানিব খোজা তেতিয়াহ'লে তোমালোকে ফোন নাম্বাৰ এটাও ইয়াত উল্লেখ আছে, চোৱা ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই ন'টিছখন দি দিম, তোমালোকে সকলো তথ্যই পাবা। এতিয়া এই ফোন নাম্বাৰকেইটা দেখিছা, ইয়াতো তোমালোকে ফোন কৰি চাব পাৰা। ইয়াত যিহেতু ছিট কেপাচিটি যথেষ্ট কম হয়, ছিট অনলি 55, মন কৰিবা মাত্ৰ 55টা ছিট আছে। ইয়াৰে 5টা ছিট EWSৰ বাবে সংৰক্ষিত হয়। গতিকে ইয়াৰ যিটো পৰীক্ষা এইটো যথেষ্ট টাফ হয়, গতিকে তোমালোকে ভালকৈ প্ৰিপেৰেশ্যন চলাব লাগিব। নেক্সট ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো তোমালোকে চোৱা। ইলিজিবিলিটি ক্ৰাইটেৰিয়া চোৱা, চিলেক্ট দ্য এপ্ৰ'প্ৰিয়েট ষ্টেট UT এগেইনষ্ট হুইচ আৰ ছিকিং এডমিশ্যন এজ এ প্ৰুফ অফ ইলিজিবল অফ ষ্টেট UT এডমিশ্যন দ্য কেণ্ডিডেট হেজ টু কম্পালচৰি প্ৰভাইড এনি ওৱান অফ দ্য ফলোয়িং ডকুমেণ্টছ। তোমালোকে এডমিশ্যন ল'বলৈ হ'লে CE এক্সাম পাছ হ'ব লাগিব। যিসকল ছাত্ৰ ছাত্ৰীয়ে 50 মাৰ্কছ লৈ বেচেলৰ ডিগ্ৰী লাভ কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাৰ বাবে অনলাইন কৰিব পাৰিবা। 5% ৰিলেক্সেশ্যন থাকিব, বিশেষকৈ SC ST PWD এইসকল কেণ্ডিডেটৰ বাবে। বিএড এডমিশ্যনৰ ফিজসমূহৰ সম্পৰ্কতো ইয়াত উল্লেখ আছে। ইয়াত ফিজ তুলনামূলকভাৱে যথেষ্ট কম হয়। ইয়াত এডমিশ্যন ফিজ চোৱা 13,350 টকা, মানে যথেষ্ট কম হয় তুলনামূলকভাৱে। মই আগতো কৈছোঁ এডমিশ্যনৰ সময়ত তোমালোকে এইখিনি ফিজ দিব লাগিব। যদি তোমালোকে হোষ্টেলত থাকা, ফৰ হোষ্টেলাৰৰ কাৰণে 29,150 আৰু ফৰ আদাৰ্ছৰ কাৰণে 13,350 টকা, এইখিনি ইয়াত দিয়া আছে। স্কলাৰশ্বিপ চোৱা, অল SC ST ষ্টুডেণ্ট স্কলাৰশ্বিপ উইল বি এৱাৰ্ডেড অনলি টু দ'জ ষ্টুডেণ্টছ হু ৰিচাইড ইন দ্য নেৰি হোষ্টেল। নেৰি হোষ্টেলত যিসকল থাকিব তেওঁলোকক কিন্তু স্কলাৰশ্বিপ দিয়া হ'ব, আৰু সেইসকল অৱশ্যে SC ST ষ্টুডেণ্টেহে পাব। স্কলাৰশ্বিপ অফ ₹800 ফৰ SC ST ষ্টুডেণ্ট, মানে 800 টকাকৈ তেওঁলোকে স্কলাৰশ্বিপ পাব SC বা ST ষ্টুডেণ্টসকলে। মেৰিট কাম মিন স্কলাৰশ্বিপ ফৰ আপ টু 50% ফৰ জেনেৰেল ষ্টুডেণ্ট, জেনেৰেল OBC কেটেগৰী, প্ৰভিজন ফৰ ফ্ৰী জেনেৰেল বা OBC ষ্টুডেণ্টেও মেৰিট বেচিছত 50% স্কলাৰশ্বিপ লাভ কৰিবলৈ সক্ষম হ'ব। অনলাইন ৰেজিষ্ট্ৰেশ্যন তোমালোকে চোৱা 30/4/2024 পৰা হৈছে, লাষ্ট ডেট 31/5/2024। ডাউনলোডিং এডমিট কাৰ্ড 10/6 পৰা ডাউনলোড কৰিব পৰা হ'ব 16/6/2024 ভিতৰত। আৰু ডেট অফ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ল 16/6/2024। এতিয়া লাষ্ট ডেট অফ আপলোডিং দ্য মাৰ্কছ অফ দ্য কোৱালিফাইং এক্সামিনেশ্যন ফৰ এপ্লিকেণ্টছ এপিয়াৰিং। মাৰ্কছ আপলোডিং কৰিব কোৱালিফাইং মাৰ্কছ 20/6/2024
আৰু লাষ্ট ডেট অফ আপলোডিং দ্য মাৰ্কছ অফ দ্য কোৱালিফাইং এক্সামিনেশ্যন অফ এপ্লিকেণ্টছ এপিয়াৰিং 30/6/2024 Declared of the result CEE 5/7/2024 Declaration of result 10/7/2024 সবিশেষ তথ্যখিনি ইয়াত উল্লেখ আছে গতিকে তোমালোকে যদি অনলাইন কৰিব বিচাৰা এই গোটেই তথ্যখিনি পঢ়ি চাবা আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি তোমালোকে ভালকৈ প্ৰিপেৰেশ্যন চলোৱা তেতিয়াহ'লে স্কলাৰশ্বিপ লৈ B.ED পঢ়াৰ সুবিধা লাভ কৰিবা এই নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট অফ এডুকেশ্যন শ্বিলঙৰ এই প্ৰতিষ্ঠানত আজিলৈ ইমানেই ধন্যবাদ